आगे टेस्ट टेस्ट ये खरा था इसका खरा पसंद ना पानी गाइस पानी बोतल पसंद वीडियो ये गाइस हम तो नॉट आई वाले तो মই বিলাক ৰেডি কৰিছো খৰি চৰি সব অল এভৰিথিং এ অসুন উঠ চলিয়াত কি চুবে ভাই এ চিত্তৰ গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল তো আজি আমি গোটেইকেইটা ফ্ৰেণ্ডে যাব লৈছো উকিয়াম এটা বনভোজৰ আয়োজন কৰিছো আমি তো ইয়াতে বহুত লেট কৰি লৈছো তাৰ বিশেষকৈ বহুত লেট তো ফাৰ্ষ্ট ল'ৰা মই ৰাতিপুৱা উঠি জলদি মই ৰেডি হৈছোঁ পূৰা ৰেডি কৰি তো এতিয়া যাম তাতো চাই থাকক এটা বাই বাই তো গাইছ ভগৱানৰ নাম লৈ আমি এতিয়া যাত্ৰাটো আৰম্ভ কৰোঁ তো গাইছ আমি এতিয়া যাব ৰেডি পূৰা যাই আছোঁ চামি আছোঁ মই আছোঁ চব আছে আমাৰ হণ্ট অলপ পুৰি গৈছে তো আমি নতুন এটা ঘৰ লগাইছোঁ আজি তো চাই লওক তো গাইছ কেনেকুৱা লাগিছে জনাব At the end of the day, another stiff drink in a dark room. I don't wanna think. ইফালে আছে তামোল কলৰ বাগান ইফালে আছে তামোল কলৰ বাগান তো আমি মাজেৰে খুৰখিলীয়া পথেৰে আমি মিৰমিৰাকৈ যাই আছোঁ Knows best, but don't blame me when your heart is in debt. Heart is in debt. তো গাইছ উকিয়ামৰ ৰাস্তাত আমি এনেকৈ হাৱা খাই খাই যাই আছোঁ তো ধুনীয়া লাগিছে এই ৰাস্তাটো অলপ বেয়া তো গাইছ এনেকৈ অলপ ঘূৰি অলপ এনজয় কৰিব লাগে লগৰ লগত প্ৰতিটো চাইডে আমি সেইকাৰণে যাওঁ এনেকৈ মাজুবা বন্ধ হৈছোঁ তো এতিয়া আৰু ফৰ্মত আহি গৈছোঁ গাইছ তো সদায় সদায় এনেকৈ প্ৰত্যেক চাইডত ভিডিঅ' পাই থাকিব আপোনালোকে গাইছ বৰষুণ আহিল অলপ তো আমাৰ ৱাইপাৰডাল নচলে কিন্তু আমাৰ ড্ৰাইভাৰ হেভি আমাক নদীৰ ৱাইপাৰ গাইছ এনেকৈ আমি যাই আছোঁ অলপ অলপ বৰষুণ দিছে কিন্তু আমাৰ লগত আছে ছাতা তো আমি একো টেনশ্যন নলওঁ গাইছ আমি খানাটো খাইহে দিওঁ A few moments later. Yeah. Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel. মানে গাইছ বলিং জিমত যোৱা নাছিল তো আজি অলপ কষ্ট হ'ল অলপ ফুলি আহিছে গাইছ তেনেকুৱা ছ'চিয়েল কাম কৰি ভাল লাগে বেচেৰা দেখা পোৱা নাছিল মই অলপ দেখা পোৱাত সহায় কৰিছোঁ আন্ধাৰ ৰাস্তাৰে সহায় দিছোঁ তো ভগৱানে মোৰ ফালে চাওঁ বুলি আশা কৰিছোঁ এটা লাইক গাইছ এইখিনি কষ্ট দেখা ইমান স্বাৰ্থ কৰ Jaldi वहां से हटाओ तेरा माइक है चलो उतर try to get rid of me. তো গাইছ আমি তো কিয় মাই পালোঁ তো ভাল লাগে আছে মই নদী পাৰত আহি এটা বনভোজ খাম ফ্ৰেণ্ডৰ লগত তেওঁৰ ভিডিঅ' চাই লওক গাইছ তো গাইছ এতিয়া আমি আমব্ৰেলা পুতিম এম বজাৰৰ দিছ খানা স্পনচাৰ্ড বাই এম বাজাৰ কলকাতা বজাৰ পূৰা চিৰি মানে একদম ঠাণ্ডি আছে এতিয়া ডাৱেৰে চুতাৰ ৰেডি পুতিবৰ কাৰণে চুতাৰ সোমাই দিবা নেকি দাণ্ডি ডাল মাটিত সোমাই আছোচোন তো গাইছ পূৰা একদম ছাতি আৰু টানি একদম ৰেডি আমি চৌকাখন খান্দিলে হ'ল তো বাছ আমি বনাব লাগে আৰু খাব লাগে তোৰ বনাবি নেকি খানা নহয় এতিয়া অলপ যি बुलाती है मगर जाने का नहीं আমাৰ লগত আছে জগত বিখ্যাত পৰক গাইছ পৰক আৰু ইফালে আমি ইয়াৰ পৰা
ট্ৰেন্সফাৰ কৰিলোঁ ছাতিটো ইয়াতে, কাৰণ শিল লাগিব আমাক বহিবলৈ। বঢ়িয়া প্ৰিপেয়াৰিং কৰি আছে। তো গাইজ মানে বহিবৰ কাৰণে শিল এটা লাগে, তো এই দুটা শিলো ভাল লাগিছে। এইটো কিন্তু চাওঁ কিমান দূৰ গ'লে পাৰোঁ। ডাঙৰ ডাঙৰ পাৰিবিতো। এই সৰুটো ল'ব লাগিছিল, সৰুটো ল'ব লাগিছিল। ঐ বহি শান্তি পালি ঐ এটা জয় শ্ৰীৰাম। পাৰবি দাংবা? নাম লৈ এতিয়া আমি দাঙিম। জয় শ্ৰীৰাম। Yes. Lagi lah. তো গাইছ এতিয়া খানা আৰম্ভণি হৈছে। তো শান্তনুতে দালি বনাই আছে। তো মাংসটো মানে গ্ৰেভি কৰি আমি কাৰণে দালি লৈ আনিছোঁ গাইছ। শান্তনু শান্তনু কেনে গৰম তোমাৰ? ৰমলা গৰম লাগিছে নেকি? नॉट इंटरेस्टेड यार, मुझे सुनना ही नहीं है। অপাৰেশ্যন চলিছে গাইছ। ভাঙোন মাছ গাইছ। এতিয়া আমি গাঁৱত গৈ আছোঁ। গাঁৱৰখিনি বনাম মানে টেষ্টি কৰিব অলপ পিচটো ডাঙৰ হৈছে। তো আমি সৰু কৰি ল'ম গাইছ এতিয়া। তো গাইছ চিনি এতিয়া পুৰা একদম সৰু কৰি আছে পিচটো। অঁ হ'ব হ'ব, বহুত ডাঙৰ কৰি দিছে পিচটো। কাটি দি তো চাউণ্ডটো এতিয়া মাছ পৰিছে। মাছটো দেখাই দিয়া চাউণ্ডটো ভাই। এইটো ভাঙোন মাছ উৰি আছে চাউণ্ডটো মোৰ কাৰণে। টেষ্টিকৈ বনাই আছে গাইছ। A few moments later. এই চাউণ্ডটো মাছ উঠাই গ'লে গাইছ। তো গাইছ এতিয়া মাছ পুৰা পুৰা ৰেডি হ'ল। একদম পিটিকি পিটিকি বনাই দিছোঁ মাছ পুৰা। এতিয়া গোটেইবিলাক টেষ্ট কৰিম। কি খবৰ? চুমু চুমু গাড়ীখন শুনো কাম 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 কৰি আছে শান্তনু নন্দন বাবাই। বিজ্ঞান গাইছ বিজ্ঞান। ইফালে মাংস বনাইছোঁ, ইফালে বনাইছোঁ ভাত। তো গাইছ আৰু অলপ চাওঁ গাইছ, তাতে এনেকৈ বহি আছে গাইছ। মাংস ইফালে ৰেডি। ছাতিটো লৈছোঁ কাৰণ গাইছ বৰষুণ আহিছে বাহিৰত এনেকৈ। তো গাইছ হেভি বৰষুণত এনেকৈ ছাতিৰ তলত আমি ভাত বনাইছোঁ গাইছ। গাইছ পুৰা ঠোঁহাবৰ চবৰে লাল হৈ আছে গাইছ। কাহাৰা খাইছ কাহাৰা নাই ওলাই আছা তুমি? লোৱা হ'ল গৈছিল বেয়া কৰিলি সেইটো ওলাব নালাগিছিল। মাংস শেষ হয় আৰু সেই যায়। তুমি যোৱাগৈ নেকি? বেছি দূৰত নাযাবা? হ'ব ইয়াতে ডুবকি লগাই দিয়া। তো গাইছ আমি এতিয়া গা ধুব লৈছোঁ। চানডে ডুবকি লগাই লৈ মই যাম গাইছ। কি মজা চান্তনু, একদম ঠাণ্ডা ঠাণ্ডা মজা, ঠাণ্ডা ঠাণ্ডা কুল কুল। তো গাইছ এতিয়া মই যাব ওলাইছোঁ আমাৰ নদী ফালে, মানে একদম পানীৰ তলত গাইছ। তো বলক একেলগে অলপ পানীত ডুব মাৰি লওঁ। কি মা ঠাণ্ডা। তো গাইছ বহুত ঠাণ্ডা পানী, অলপ চিন্তা হৈছে গাঁৱতে কেনেকৈ ধুনীয়া দিম। তো গাইছ এতিয়া পানী মাজত যাই আছোঁ মই।
আইছে না বিদ্যা ভাল লাগে ধুনীয়া পানী একদম ঠাণ্ডা ঠাণ্ডা কুল কুল পৰিৱেশ গাইছ তো মজা লাগিছে এটা গাঁও ধুই এক দুই তিনি Hello, how are you? I am under the water. খাই আছোঁ ভাত এইবিলাকে গাইছ আমাৰ ফ্ৰেণ্ডটোক অলপ ভাত দিলোঁ যেতিয়া খাই আছে গাইছ তোকো দি আছোঁ ৰ ভাই কেনে আছি সুধিছোঁ না ভাই তো গাইছ মোৰ ভাত খোৱা হ'ল সিহঁতে খাই আছে এতিয়াও গাইছ গাড়ীয়ে নিজৰ গা নিজে ধুৱে খাই লয় এবাৰ হাৰ্ড ৱৰ্ক আৰু স্মাৰ্ট ৱৰ্ক এই প্ৰকৃতিৰ মাজত আমি আহিলোঁ আজি তো বহুত ধুনীয়া লাগিল ফ্ৰেণ্ডৰ লগত তাৰ ছানডে এনেকৈ আমি স্পেণ্ড কৰিলোঁ তো ফিলিং ভেৰি হেপ্পী গাইজ তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্টত জনাই দিব গাইজ তো উকিয়ামত ধুনীয়া জেগাত আজি আমি আছোঁ একদম প্ৰকৃতিৰ মাজত যায় একদম মজা নম্বৰ 1 গাইজ ফিলিং গাইজ আমি ইয়াৰ পৰা যাব ওলালোঁ তো বলক আপোনালোক আমাৰ লগত চাই লওঁ When we look back, we'll say at least it was fun. At least it was fun. When we look back, we'll say at least it was fun. At least it was fun. তো গাইজ আমি এতিয়া ঘৰ গ'লোঁ তো এতিয়া বাচন জানিব নোমাওঁ বাই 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 বাই